নমস্কাৰ সকলোকে মই স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো। ৰেচিপিটো হৈছে এই কালাকান। মই এই কালাকানখিনি আজি কেনেকৈ বনাইছো সকলোখিনি দেখুৱাম। খাবলৈও যেনেকৈ ধুনীয়া কালাকানটো তেনেকৈ বনাবও বেছি কষ্ট নহয়। আপোনালোকে মই যেনেকৈ এই ৰেচিপিটো বনাই দেখুৱাম ঠিক তেনেকৈ আপোনালোকেও ঘৰত ট্ৰাই কৰিব আৰু বনাই খাব। খায়ো খুব ভাল লাগে। আহকচোন আজি এই ৰেচিপিটো মই কেনেকৈ বনাইছো সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এই কালাকানটো বনাবৰ কাৰণে মই এনেকৈ গাখীৰ কেৰাহীত বহাই লৈছোঁ। গাখীৰখিনি মই গৰম কৰি ল'ম এতিয়া আৰু এইখিনি মই গাখীৰখিনি চানা ফটাই ল'ম। গাখীৰখিনি চানা ফটাবৰ কাৰণে মই ইয়াত ভিনেগাৰ লৈ ল'ম। ভিনেগাৰ দি মই গাখীৰখিনি ফটাই ল'ম। এনেকৈ মই 3 চামুচ ভিনেগাৰ লৈ লৈছোঁ আৰু মই ইয়াত ভিনেগাৰৰ লগত পানী মিলাই ল'ম। চানাখিনি ফটোৱাৰ আগতে মই এনেকৈ ময়দা ব্যৱহাৰ কৰিম। ময়দা মই ইয়াত 1 চামুচ লৈ লৈছোঁ। এই ময়দাখিনি মই পানী দি ধুনীয়াকৈ মিলাই ল'ম। ময়দা দিলে মানে চানাখিনি ভাল হয়, কোমল হয়। গাখীৰ মোৰ গৰম হৈ গৈছে। এতিয়া মই এই আগৈ মিলাই থোৱা এই ময়দাখিনি এতিয়া গাখীৰৰ মই এনেকৈ দি দিম। গাখীৰ ফটোৱাৰ আগত এই ময়দাখিনি দিব। এতিয়া মোৰ গাখীৰ গৰম হৈ গ'ল। মই এতিয়া এইখিনি বন্ধ কৰি দিম, গেছ বন্ধ কৰি দিম আৰু মই এতিয়া ইয়াত গৰমে গৰমে ভিনেগাৰ যে মই পানী দি মিলাই থৈছিলোঁ ইয়াত অকণ অকণ দিম আৰু চানাখিনি মই ধুনীয়াকৈ কাটি ল'ম। অকণমান অকণমান দিম আৰু ধুনীয়াকৈ এইখিনি লৰাই থাকিম অকণ অকণকৈ। এনেকৈ মই গাখীৰখিনি ফটাই ল'লোঁ। পানী এক চাইড হৈ গ'ল আৰু চানাখিনি এক চাইডে হৈ গ'ল। এতিয়া মই এইখিনি ধুনীয়াকৈ চেকি ল'ম। এনেকৈ মই কাপোৰ লৈ লৈছোঁ আৰু এনেকৈ মই এইখিনি এতিয়া চানাখিনি ইয়াত চেকি ল'ম। ভিনেগাৰ দি মই এইখিনি যিহেতু ফটাই লৈছিলোঁ তাৰ কাৰণে মই টেঙা টেঙা ভাৱটো নহ'বৰ কাৰণে মই ইয়াত ঠাণ্ডা পানী দি আকৌ চানাখিনি ধুনীয়াকৈ ধুই ল'ম। এতিয়া মই এইখিনি ইয়াৰ পৰা পানীখিনি ধুনীয়াকৈ উলিয়াই ল'ম আৰু সময় যদি বেছি থাকে আপোনালোকৰ হাতত এইখিনি পানীখিনি অকণমান ওপৰত বান্ধি এনেকৈ থৈ দিলেও তাৰ পৰা পানীখিনি ওলাই যাব। আৰু মোৰ যিহেতু চানা কম মই এনেকৈ হাতেদি চেপি চেপি পানীখিনি উলিয়াই ল'ম। এনেকৈ মই চানাখিনি লৈ ল'লোঁ। এতিয়া মই অকণমান হাতেদি এনেকৈ সানি ল'ম যাতে এইখিনি আৰু ধুনীয়া কোমল হয়। এনেকৈ মই ধুনীয়াকৈ সানি ল'লোঁ। এফালে মই কেৰাহী গেছত বহাই লৈছোঁ। এতিয়া মোৰ এই চানাখিনি এনেকৈ মই কেৰাহীত দি দিম। চেনি লৈছোঁ মই এনেকৈ আধা কাপ। গেছৰ জুই কম কৰি মই এইখিনি এনেকৈ লাহে লাহে ভাজি ল'ম চানাখিনি। এতিয়া মোৰ এইখিনি হৈ গ'ল। এনেকৈ ধুনীয়া আঠা আঠা ভাৱটো হৈ গৈছে। গোটেইখিনি একেলগ হৈ গৈছে মোৰ মিঠাইখিনি চানাখিনি। এতিয়া মই এই চানাখিনি মই এনেকৈ ল'বৰ কাৰণে ধুনীয়াকৈ সমানকৈ এখন ট্ৰে লৈ লৈছোঁ। ট্ৰেখনত মই এতিয়া অকণমান ঘিউ সানি দিম। এনেকৈ মই ধুনীয়াকৈ ট্ৰেখনত লৈ ল'লোঁ। এনেকৈ সমান কৰি কৰি মই এইখিনি ধুনীয়াকৈ দিছোঁ আৰু মই এইখিনি অকণমান সময় কাৰণে ফ্ৰিজত সোমাই থ'ম যাতে বস্তুখিনি ধুনীয়া টাইট হয়। এইখিনি মই যে 5 মিনিটৰ কাৰণে ফ্ৰিজত থৈ দিছিলোঁ এইখিনি মোৰ এনেকুৱা ধুনীয়া টান হৈছে। এতিয়া মই এইখিনি ধুনীয়াকৈ কাটি ল'ম। আপোনালোকে নিজৰ যেনেকুৱা ইচ্ছামতে আপোনালোকে কাটিব বিচাৰে তেনেকৈ কাটিব পাৰিব। এনেকৈ সৰু সৰুকৈ পিচ কৰি লৈছোঁ। এতিয়া মই এনেকৈ কাটি ল'লোঁ। এনেকৈ এতিয়া মই উঠাই আপোনালোকক দেখুৱাই আছোঁ। এনেকৈ উলিয়াই ল'লোঁ মই। চাওক দেখিবলৈও ধুনীয়া হৈছে আৰু খাবলৈও ধুনীয়া হ'ব। এনেকৈ কৰি গোটেই পিচকেইটা মই এতিয়া উলিয়াই ল'ম। এনেকৈ মই গোটেই সম্পূৰ্ণ পিচকেইটা উলিয়াই এনেকৈ প্লেটত মই সজাই ল'লোঁ আৰু মই ইয়াৰ ওপৰত এনেকৈ পেষ্টা অকণ অকণ এটা এটা এনেকৈ দি আছোঁ দেখাত ধুনীয়া হ'বৰ কাৰণে। মই এই কালাকানখিনি যেনেকৈ বনালোঁ আপোনালোকে এনেকৈ ঘৰত বনাই খাব।
খায়ো খুব ভাল লাগে আৰু সময়ো বেছি নালাগে বস্তুখিনি বনাওতে একদম কম সময়ৰ ভিতৰতে এখিনি বনাব পাৰি আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শেয়াৰ কৰি দিব বেছিকে শেয়াৰ কৰিব ফেমিলিৰ সকলোৰে লগত শেয়াৰ কৰিব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব আকৌ মই নতুন ভিডিঅ লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ